ऐसा जादू डाला रे, ऐसा जादू डाला रे। नमस्कार সকলোকে মোৰ নতুন এটা ভিডিঅ' লৈ আজিৰ ভিডিঅ'টো মানে একদম সাইকেলৰ পৰা ষ্টাৰ্টিং কৰিলো আৰু মানে কি কবি আৰু দেখাত একদম বেয়া লগা হৈ গৈছে। ইয়াতে কিছু মোৰ মানে চুলিখিনি একদম পকি একদম বগা বগা হৈ গৈছে, মানে দেখা যিটো সৌন্দৰ্য সেইটো মানে একদম বেয়া লগা হৈ গৈছে। সেইকাৰণে ভাবিলোঁ আৰু আজি ঘৰত গৈ পিনে একদম মানে কালাৰ কৰি দিম, মানে ব্লেক কালাৰ একদম ক'লা কৰিব লাগিব। সকলোৱে কয় মানে দেখাত বোলে বেয়া হৈছে। চ' ফ্ৰেণ্ডছ ঘৰত গৈ আছোঁ আৰু এইফালে পানী আহিবই নেকি, এয়া ক'লা কৰিছে। এয়া চাওক মানে ৰ'দটো বন্ধ হৈ গ'ল আকৌ, আৰু এতিয়া ঘৰত গৈ আছোঁ। এয়া চাওক পুৰা একদম হোৱাইট হৈ গৈছে, বগা একদম। আৰু আজি মানে একদম ক'লা কৰি কিচকিচিয়া কৰি তুলিম আৰু তেনেহ'লে দেখাত ভাল দেখিব, মানে সকলোৱে মানে কালাৰ কৰিবলৈ কয়। চ' আপোনালোকে ভিডিঅ'টো ধুনীয়াকৈ চাই থাকিব। মই এতিয়া ঘৰলৈ গৈ আছোঁ আৰু ঘৰলৈ গৈ পিনে কালাৰ কৰিব লাগিব। তো বোলক ঘৰলৈ নেকি, দেৰি নকৰোঁ, পানী আহিবলৈ হ'ল। আৰু এইফালে চাওক আমাৰ ফালে চ'ত মাহৰ দিন। এয়া চাওক পুৰা একদম পথাৰত, এই ধাননি পথাৰত একদম ধানবিলাক একদম ক'লা কিচকিচিয়া হৈ উঠিব লাগিছে। সেয়া চাওক ইৰি খেতি বুলি কয়, ইৰি ধান বুলি কয় এইফালে আমাৰ ফালে। সেয়া চাওক ফ্ৰেণ্ডছ পুৰা একদম ক'লা কিচকিচা হৈ গৈছে। সেয়া গাঁৱলীয়া পৰিৱেশৰ আমাৰ দৃশ্য, কিমান সুন্দৰ পৰিৱেশ, থকাৰ মজাটোৱে বেলেগ। আকৌ সেয়া ধাননি পথাৰ, চ'ত মাহৰ ইৰি খেতিৰ পথাৰ। সেয়া চাওক আৰু মই এনেকৈ ভিডিঅ' কৰি কৰি গৈ আছোঁ। এইফালে গৈছিলোঁ, অলপমান কাম আছিলে, চ' এতিয়া ঘৰলৈ গৈ আছোঁ। সেয়া চাওক আৰু এতিয়া ঘৰত আহিলোঁ, টেবুলৰ ওপৰতে মানে ৰংখিনি এনেকৈ পূৰা গলি আছোঁ। সেয়া চাওক পূৰা ক'লা কিচকিচিয়া হৈ গ'ল একদম। গুড়াৰ পিছত মানে লগোৱাৰ পিছত একদম আধা ঘণ্টামান মানে মূৰত এনেকৈ ৰাখিব লাগিব, তাৰপিছত ধুই পেলাব লাগিব। এয়া চাওক কিমান ক'লা কিচকিচিয়া হৈ গ'ল। ৱাও, এতিয়া দুপৰীয়া বাজিলে, এটাই বাজিলে চাগে। আৰু এতিয়া মই লগাম, সম্পূৰ্ণ ভাৱত ক'লা কিচকিচিয়া হৈ গ'ল, এতিয়া মই লগাম দেই। আৰু এইফালে ধুনীয়াকৈ একদম কালাৰ কৰি দিলোঁ আৰু। সেয়া চাওক আৰু অলপ পিছত চাবি একদম মানে ধুনীয়া হৈ যাব। আৰু এতিয়া মানে অলপ সময় ৰখিব লাগিব, মানে এনেকুৱাই মানে ৰখিব লাগিব, আধা ঘণ্টামান ৰখোঁ আৰু তাৰপিছত পূৰা ধুই পেলাম। আৰু ধুই পেলোৱাৰ পিছত একদম মানে তেল পানী সকলোবোৰ মানে দিব পাৰিম তেতিয়া। আৰু ক'লা লাগি গৈছে হাতত অলপ অলপ, এয়া চাওক ক'লা লাগি গৈছে, ঠিক আছে একোৱেই নাই, মানে অলপ মানে ঘঁহিলে উঠি যাব আৰু। চ' ফ্ৰেণ্ডছ এতিয়া অলপ মানে ৰখোঁ, তাৰপিছত ধুই কেনেকুৱা হয় আমাৰ লগত মই দেখাই আছোঁ। এছা যাদু ডালা ৰে, এছা যাদু ডালা ৰে। আৰু এতিয়া চুলিখিনি মানে ৰং চং কৰি ওলাই আহিলোঁ পথাৰৰ মাজলৈ। এয়া চাওক মানে এটোপাল দুটোপাল মানে মোৰ গাত পানী পৰি আছে, বৰষুণ আহিব চাগে। চ' ফ্ৰেণ্ডছ আপোনালোকক এটা কথা কওঁ, আপোনালোকে চাগে থাম্বনেইলখন চাই গমেই পাইছে যে মোৰ কাৰণে মানে বহুত মানে বেয়া দিন চলি আছে আৰু বেয়া দিন আহি আছে। আপোনালোকে ভিডিঅ'বোৰ ডেইলি চাই থাকিব, মোৰ আপোনালোকে গম পাব কেনেকুৱা মানে বেয়া দিন আহি আছে, সেইদিনাহে আপোনালোকে বুজা পাব। চ' ভিডিঅ'বোৰ চাব, আপোনালোকক মই সকলোবোৰ ক'ম কেনেকুৱা মানে বেয়া দিন, মোৰ কাৰণে মানে বহুত দুখৰ বিষয়। আৰু আপোনালোকে যদি কেতিয়াবা এনেকুৱা পৰিস্থিতিত পৰে, সেই দিনটোত আপোনালোকৰ কাৰণেও মানে বহুত মানে মনত দুখ লাগিব। আৰু চাব সেই দিনটোত কেতিয়া আহিব আপোনালোকে গম পাব। যি কি নহওক বৰষুণ কিন্তু গুচি গ'ল এতিয়া, আৰু এতিয়া মানে পূৰা একদম ৰ'দ ওলালে। এয়া চাওক চ'ত মাহৰ দিন, ৰ'দটোতো ক'বই নালাগে আৰু তামাম ৰ'দ ওলালে আৰু বতাহো মানে পূৰা পৰিছে একদম। এইফালে দেখাই দিছোঁ আপোনালোকক, এয়া চাওক কিমান ৰ'দ দিছে, একদম পূৰা কিনকিনীয়াকৈ ৰ'দ দিছে। ৱাও ধুনীয়া লাগে, এয়া চাওক। আৰু সৌফালে যে দেখিছে, সৌফালে এইবিলাক যে আছে, এইবিলাক ধান নহয় আচলতে, এইবিলাক কি জানো মানে সেই যে সৰিয়হ মানে ৰুইছে, সৰিয়হ মানে তোলাৰ পিছত এইবিলাক একদম মানে ঘাঁহ গজি গৈছে, জংঘল হয় এইবিলাক। এয়া চাওক জংঘলবিলাক পূৰা একদম উঠি আছে আৰু। এয়া চাওক আৰু সৌফালে দেখিছোঁ আপোনালোকে, সৌফালে গৰুবিলাক পূৰা একদম পথাৰত ঘাঁহ খাই আছে। এয়া চাওক কিন্তু বানপানীৰ সময়ত সৌফালে যে দেখিছে সেইবিলাক একদম মানে পানী পানী হৈছে একদম পূৰা। আৰু এতিয়া একদম নাই আৰু পানী চানী হৈ গৈছে। এয়া চাওক ফ্ৰেণ্ডছ দেখাই দিছোঁ, এই জংঘলটো আপোনালোকৰ ভাষাত কি বুলি কয় এই জংঘলটো? এয়া চাওক কোনটো জংঘল আপোনালোকক মই দেখাই দিছোঁ। সৌবিলাক সৌবিলাক যে সৰিয়হ মানে তোলাৰ পিছত যে গজিছে সৌবিলাক জংঘল। সো ফ্ৰেণ্ডছ, এই জংঘলটো আপোনালোকৰ ভাষাত কি বুলি কয় ক'বচোন। এয়া চাওক পুৰা বতাহ বলিছে, আৰু এইটো মানে আমাৰ ভাষাত, এইটো আমাৰ ভাষাত কি বুলি কয় জানো? বিস্কুটুলি বুলি কয় আমাৰ ভাষাত, আৰু আপোনালোকৰ ভাষাত কি বুলি কয় কমেণ্টত জনাবচোন, তেতিয়াহে মই গম পাম দেই। এয়া চাওক ধুনীয়াকৈ মই আপোনালোকক দেখাই দিছোঁ। উৰি ফুৰা পক্ষীও সন্ধিয়া হ'লে বাহলৈ মনত পৰে, আৰু আমি বৰ সৰু মানুহ সন্ধিয়া হ'লে ঘৰলৈ মনত পৰা বা ঘৰলৈ অহা সেইটো স্বাভাৱিক। আকৌ সেইকাৰণে ঘৰ আহি পালোহি। সো ফ্ৰেণ্ডছ, আপোনালোকক এইখিনিতে এটা কথা কওঁ দেই, বৰ্তমান হ'ল বৰষুণৰ দিন। আমাৰ গাঁৱলীয়া মানুহৰ সমস্যাবোৰ কোনে বুজিব? মানে সন্ধিয়া সময়ত যেতিয়া মানে অলপ বৰষুণ পৰে ন, তেতিয়া মানে লাইনটো মানে কাৰেণ্টটো পটাপট গুচি যায়। কওকচোন আপোনালোকে ল'ৰা ছোৱালীবোৰ কেনেকৈ পঢ়া শুনা কৰিব, কেনেকৈ ভাত বনাব, কেনেকৈ খোৱা বোৱা কৰিব? এয়া চাওক কাৰেণ্ট নাই এতিয়া, আৰু মাহৰ শেষত যেতিয়া মানে বিল আহে ফুল পাৰ্চেণ্ট বিলখিনি দিব লাগে, কাৰেণ্ট থাকক বা নাথাকক। তো সেইকাৰণে কৈছোঁ আসাম পাৱাৰ APDCL কোম্পানীক তো আমাৰ গাঁৱলীয়া মানুহবোৰৰ সমস্যাবোৰ মানে পটাপট দূৰ কৰক, মানে কেবল লাইনৰ ব্যৱস্থা কৰক। তেনেকৈ গাছৰ ঠাল ঠেঙুলি যেতিয়া পৰিব তেতিয়া মানে কাৰেণ্ট পটককৈ নাযাব। খালি পইচাবোৰ ল'লে নহ'ব, পইচা সকলোৰে পইচা একেই পইচা। মই বেয়া কৈছোঁ নেকি ফ্ৰেণ্ডছ কচোন? সো যোনে যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু লাইক কৰিব আৰু কমেণ্টত জনাব দেই। আজিৰ ভিডিঅ' এয়া আছিলে, আকৌ কালি নেক্সট ভিডিঅ' লগ পাম। বাই বাই। Subscribe now and press the bell icon. Never miss an update.